ৱেলকাম। আজি 24 নৱেম্বৰ, এতিয়া পাইছে 2:24 লাচিত দিৱসৰ শুভেচ্ছা জনালোঁ। মই এইকেইদিন ট্ৰেডিং কৰা নাই। আজি 12, 13, 14 দিনমান হ'ল। কিছু ব্যস্ততা থকাৰ কাৰণে ট্ৰেডিং কৰা নাই। আৰু এতিয়াও ট্ৰেডিঙৰ ভিডিঅ'বোৰ অলপ কমকৈ আহিব, মানে কিছু অলপ ব্যস্ত হৈ আছোঁ। আজি মান্থলি এক্সপায়াৰীৰ কাৰণে এটা ট্ৰেডিং লৈছোঁ আৰু এইটো লাইভ ভিডিঅ' কৰি আপোনালোকক এইটো দেখুৱাম বুলি ভাবিছোঁ। যিহেতু মান্থলি এক্সপায়াৰী, গতিকে একদম মই কম প্ৰাইজতে পাই যাম, কম ষ্ট্ৰাইক প্ৰাইজতে ট্ৰেড পাই যাম। এটা 18,400, 18,400 এইটো স্পট প্ৰাইজতেই বৰ্তমান। এইটো এতিয়া প্ৰায় 12-13 টকা 14 টকা মানত এনেকুৱাত পাই যাম। ইয়াৰ মই প্ৰথমতে 1 লট ল'ম, আৰু যদি ভাল লগা নিচিনা পাওঁ তেনে আৰু 1 লট লৈ ল'ম। অপশ্যন বাইঙত বা যেতিয়া আপুনি ডিচিপ্লিন হ'ব তেতিয়া প্ৰফিটেবল হোৱা যাব। এনেই যধে-মধে আহি অপশ্যন ট্ৰেডিঙত কেতিয়াও আপোনালোকে জাপ নামাৰিব। এইটো মোৰ হয়তো SL হৈ আছিলে, মাৰ্কেট কৰিলোঁ, এইটো এক্সিকিউট কৰি দিওঁ। এক্সিকিউট কৰি দিলোঁ। 50 কোৱান্টিটি 14.25ত এইটো বাই হৈছে এটা প্ৰথম লটটো। যদি মইতো ভাল লগা নিচিনা পাওঁ তেন্তে আৰু নেক্সট এটা ট্ৰেড লৈ ল'ম। এতিয়া বৰ্তমান মাৰ্কেট আপ ট্ৰেণ্ডত অলপ কষ্ট কৰি এইখিনিত চাইডৱেজ হৈ আছে। যদি এনেকৈ ওপৰলৈ গৈছে ন, ওপৰলৈ গৈ আকৌ ৰিভাৰ্ছ পুল বেক আহিলে এনেকৈ মাৰ্কেট ওপৰলৈ যোৱা এটা চান্স থাকে। গতিকে সেইটো কাৰণে মই কল ছাইডত লৈছোঁ। আৰু ট্ৰেডিঙৰ ভিডিঅ'বোৰ অলপ কমকৈ আহিব, মানে অলপ ব্যস্ত আছোঁ কিছু অলপ পাৰ্চনেল কামত। গতিকে ভিডিঅ'টো বনাওঁতে আকৌ এডিটিং কৰিবলগীয়া হয়, আকৌ আপলোড কৰিবলগীয়া হয়। গতিকে আপোনালোকে যদি কিবা থাকে মোক মেইল কৰিব পাৰে, মই নিশ্চয় সহায় কৰিম যিমান পাৰোঁ, মই যিখিনি পাৰোঁ আৰু। এতিয়া ওপৰত যিহেতু ৰেজিষ্টেঞ্চ লৈ আছে ৰেজিষ্টেঞ্চ লৈ 18,390 400 ভিতৰত এটা ৰেজিষ্টেঞ্চ লৈ আছে। ডাও জনো আছে পজিটিভত, ৰেজিষ্টেঞ্চ লৈ আছে। এইটো এবাৰ ৰেজিষ্টেঞ্চটো ব্ৰেক কৰি পেলাই ওপৰলৈ গুচি গ'ল। যেতিয়া আৰু এটা তললৈ 18,400লৈ যেতিয়া 18,380-90 মানত যদি আকৌ এটা পুল বেক আহিলে, যিটো প্ৰিভিয়াছ পইণ্টলৈ আহিলে, এটা পুল বেক লৈ ওপৰলৈ যোৱা এটা চান্স থাকে। গতিকে মই সেইকাৰণে কলটো ডিচাইড কৰিছোঁ, এই পুল বেকত লৈছোঁ কিন্তু তাৰপিছত আৰু মোৰ এইটোৰ নেক্সট SL থাকিব 18,380 পৰা 85 ভিতৰত মোৰ SL থাকিব। যদি এইখিনি যদি মাৰ্কেট আৰু গুচি আহে তেতিয়াহ'লে মই এক্সিট হৈ যাম আৰু ৰখি নাথাকোঁ। এতিয়া বৰ্তমান 50 কোৱান্টিটি লৈ আছোঁ। যদি আৰু ভাল লগা নিচিনা পাওঁ তেন্তে আৰু এটা কোৱান্টিটি এড কৰিম। ইয়াত মোৰ এইটোত ইনভেষ্ট হৈছে তোৰ 600-700 টকামান ইনভেষ্ট হৈছে। আৰু যিহেতুকে কম প্ৰাইজত পাই আছোঁ ন, 14 পইণ্ট, এইটো ষ্ট্ৰাইক প্ৰাইচ একদম 14 পইণ্ট। আৰু আজি এক্সপায়াৰীৰ কাৰণে ইমান কমতে পাইছোঁ, মানে স্পট প্ৰাইজত। এতিয়া লছ দেখুৱাই আছে ন, চাওঁ কি হয়। আৰু এটা এড কৰিম, অলপ ভাল লগা নিচিনা পাই আছোঁ। 50 কোৱান্টিটি বাই কৰি দিম। চুৱাইপটো বাই অলপ ৱেইট কৰিছোঁ। চুৱাইপটো বাই কৰি দিলোঁ। এতিয়া মোৰ 100 কোৱান্টিটি হৈ গ'ল টোটেল। এইটো 13.90 বাই হৈ গ'ল ছেকেণ্ডটো 100 কোৱান্টিটি। যিহেতু এইকেইদিন মাৰ্কেট প্ৰায় চাইডৱেজেই হৈ আছে, গতিকে আজি এক্সপায়াৰীত যদি অলপ ওলাই যায় তেন্তে এটা ভাল মুভমেণ্ট আহিব। গতিকে আজি এক্সপায়াৰী দিনাখন মই এটা ট্ৰেড লৈছোঁ।
আৰু আপোনালোকে কেতিয়াও বেলেগৰ প্ৰফিট দেখি বেলেগৰ কেনেকৈ কৰি আছে, এতিয়া কিমান আগতে কিমান প্ৰেক্টিচ কৰিছে, এইবিলাকতো এটা বহুত ফেক্টৰ হয় ন। গতিকে আপোনালোকে বেলেগৰ বহুত হাজাৰ টকা প্ৰফিট দেখি কেতিয়াও ষ্টক মাৰ্কেটত নাহিব। প্ৰথমতে ধুনীয়াকৈ নিজৰ এনালিচিছ কৰক, নিজৰ চাৰ্ট চাওক। চাৰ্টটো মেইন। আপোনাৰ ট্ৰেডিঙত আপুনি যেতিয়া আপুনি চাৰ্ট চাব পাৰিব, চাৰ্টৰ মুভমেণ্ট জানিব, তেতিয়া অট'মেটিকেলি প্ৰফিট আহি যাব। এতিয়া মই একদম আজি 100 কোৱান্টিটি 14.09, মানে মই 1400 টকা বৰ্তমান মই এতিয়া এইটো ইনভেষ্ট হৈ আছে। এতিয়া প্ৰফিট দেখুৱাই আছে, দেখিছেনে? 200, 300, 400 এনেকৈ প্ৰফিট দেখুৱাই আছে 16 পইণ্টত। মোৰ এইটো টাৰ্গেট থাকিব 10 পইণ্ট, মানে মোৰ 24ত থাকিব টাৰ্গেট, 10 পইণ্ট থাকিব। আৰু মই জিৰ'ধাত মানে এটা বস্তু লক্ষ্য কৰিছোঁ, আপোনাৰ GTT অৰ্ডাৰটো কেতিয়াবা বহুত মিছমেচ মাৰি দিয়ে। গতিকে মই সেইটো কাৰণে আজি GTT অৰ্ডাৰ লোৱা নাই। এতিয়া লছ দেখুৱাই আছে, দেখিছেনে? গতিকে নিজৰ যিটো টাৰ্গেটলৈ ৱেইট কৰিব লাগিব। যিহেতু মই SL দি আছোঁ, গতিকে মোৰ যিটো টাৰ্গেট, মই টাৰ্গেটলৈ ৱেইট কৰিম। এনেই মাজতে এক্সিট কৰি কোনো লাভ নাই। আপুনি সদায় মাজতে এক্সিট কৰিব। সদায় যদি আপুনি SL দি থাকে, মাজতে এক্সিট কৰি গুচি আহে, আপোনাৰ আল্টিমেটলি গৈ পেলাই মাহত গৈ লছে হোৱা যায়গৈ। অপশ্যন বাইঙত মানে আজি থাৰ্ছডে এক্সপাইৰীত কৰিলে ভাল হয়। মানে কি হয়, আপোনাৰ বহুত কম প্ৰাইচতে পোৱা যায়। মানে স্পট প্ৰাইচত বা ইণ্ডিয়া মানি পোৱা যায় কম প্ৰাইচত। গতিকে ইয়াত ধৰি লওক 10 পইণ্ট আপ ডাউন কৰাৰ লগে লগে আপুনি যিটো ইণ্ডিয়া মানি লৈ আছে, তাতো আপোনাৰ 10 পইণ্ট আপ ডাউন হৈ যায়। এইটো চাওক, দেখিছেনে? কিন্তু ধুনীয়া এটা মুভমেণ্ট এবাৰ তললৈ যায়। আপুনি এইখিনিত বাৰে বাৰে এইখিনিত চাইডৱেজ হৈ আছে। অলপ যদি এইখিনি যদি ব্ৰেক কৰি যায়, 18,404 এবাৰ ব্ৰেক কৰি দিলে ওপৰলৈ যোৱা চান্স থাকিব পাৰে। এতিয়া বাজিছে 252, চাওঁ কি হয় বাৰু। আৰু আপোনালোকে যদি অপশ্যন ট্ৰেডিঙতো নাহিবই, প্ৰথমতে ইকুইটি কৰিব। আৰু অপশ্যন ট্ৰেডিঙত আহিলেও বিশেষ এটা টাইম বান্ধি ল'ব, যে মই আগবেলা কৰিছোঁ, ভাটিবেলা কৰিছোঁ, মৰ্ণিং কৰিছোঁ, ইভিনিং কৰিছোঁ, তেনেকৈ। আৰু মই আপোনালোকে মোৰ পুৰণা ভিডিঅ' চালে গম পাব, মই ইভিনিং ট্ৰেডাৰ হয়। মানে আপোনাৰ মই 2টা বজাৰ পাছত মই ট্ৰেড কৰোঁ। মৰ্ণিং টাইমতো কৰিব পাৰে। থাৰ্ছডেত কিন্তু ভাল হয়। থাৰ্ছডেত আপোনাৰ কম হেৰিতে পোৱা যায় ইণ্ডিয়া মানি কলবোৰ বা পুটবোৰ। এতিয়া চাওক কি হয় বাৰু। আৰু আপোনালোকৰ ধুনীয়াকৈ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি আছে, ধুনীয়াকৈ আপোনালোকে কমেণ্ট কৰি আছে, মৰম দি আছে। গতিকে মই আপোনালোকক অশেষ শুভেচ্ছা দিছোঁ, ধন্যবাদ জনাইছোঁ। আপোনালোকে মোক ইমান ধুনীয়াকৈ মৰম কৰি আছে। আপোনালোকৰ এই মৰমবোৰ দেখি মানে মই আজি ভাবিলোঁ, আজি নাই, এটা লাইভ ভিডিঅ' এটা বনাই দিওঁ। যদিও মানে ব্যস্ত হৈ আছোঁ, তথাপি বোলো আজি এটা ট্ৰেড কৰি যি হয় দেখা যাওক। এটা লাইভ ভিডিঅ' আপোনালোকৰ কাৰণে দি দিওঁ, আপোনালোকে অলপ শিকিব পাৰে। চাওক মই কিমান সময়ৰ পৰা এই ট্ৰেডটোৰ কাৰণে ৰখি আছোঁ, দেখিছেনে? গতিকে এটা আপোনাৰ যিটো ধৈৰ্যটো লাগিব কিন্তু ষ্টক মাৰ্কেটত। পইচা লছ হোৱাৰ লগে লগে যদি আপুনি গুচি আহে, হয়তো সেইটো আপোনাৰ কি দেখিছেনে, কিমান এছএলবোৰ হিট কৰি এতিয়া কমানলৈ আকৌ ওপৰলৈ গুচি গৈছে। 259 বাজি আছে এতিয়া। এইটো যদি ব্ৰেক কৰি দিয়ে ওপৰলৈ যাবগৈ, ওপৰলৈ 18,400। মোৰতো টাৰ্গেট থাকিব 18,425। ইমানমান পালে মই আৰু এক্সিট মাৰি যাম।
অৱশ্যে মোৰ টাৰ্গেটেই আছে আপোনাৰ 24, এইটো এতিয়া 13 হৈ আছে ন, চাওঁ বাৰু। আৰু এই ভিডিঅ'বোৰ কেৱল মই এডুকেশ্যনেল পাৰপাছৰ কাৰণে দি আছোঁ। ইয়াত মই কাৰোকে ট্ৰেডিং কৰিবলৈ মই ৰিকমেণ্ড নকৰোঁ। ট্ৰেডিংটো হ'ল বহুত ৰিক্সি, অপশ্যন ট্ৰেডিং তাতকৈ বেছি ৰিক্সি। প্ৰথমতে আপোনালোকে শিকক, বুজক, জানক, তাৰপাছত আপোনালোকে ট্ৰেড কৰিব। সদায় প্ৰফিটটো মই আগতে কৈ আছোঁ, প্ৰফিট কম বেছি হ'ব পাৰে, ড'ণ্ট মাইণ্ড, কিন্তু আপোনালোকৰ যিটো প্ৰচেছটো মেইন ইম্পৰ্টেণ্ট। দেখিছেনে, এতিয়া ধুনীয়াকৈ এটা মুভমেণ্ট আহি গ'ল, 17.7518 দেখিছে? কিমান টাইম এইখিনি ৰখাই এতিয়া হটকৈ মুভমেণ্ট আহি গ'ল। এইটোৱে হ'ল মানে এক্সপায়াৰী যাদু। এক্সপায়াৰীত মুভমেণ্ট আহি গ'লে বহুত ডাঙৰ মুভমেণ্ট পোৱা যায়। এতিয়া মই নিফটি ট্ৰেড লৈ আছোঁ, বেংক নিফটিও ঠিক তেনেকুৱাকৈ মুভমেণ্ট দিব। দেখিছে, মই এতিয়া 600 মান লছ হৈছিলে, এতিয়া আকৌ প্ৰফিটৰ ঘৰলৈ গুচি আহিলে, দেখিছেনে? এতিয়া 19 চলি আছে, 19, 17, 18 এনেকৈ চলি আছে। এইটো মোৰ ওপৰত এইটো মোৰ টাৰ্গেট আছে 18,425টো, 22, 21। এনেকৈ 22 চলি আছে, মোৰ 24লৈকে আছে টাৰ্গেট। এতিয়া মোৰ এইটো টাচ কৰিছে, গৈ চাওঁ, ৱেইট কৰোঁ। একৈছ, 22 এনেকৈ চলি আছে। এইখিনি মোৰ টাৰ্গেটটো হিট হৈ গ'ল, মোৰ 24ত আছিল টাৰ্গেট হিট হৈ গ'ল। এইখিনি মোৰ 992 টকা, মানে আল্টিমেটলি মোৰ 1000 মান এইখিনি আজি প্ৰফিট হৈ গ'ল, দেখিছেনে? গতিকে ঠিক আছে, আৰু এতিয়া ট্ৰেডটো লাগিলে যলৈ নাযাওক, এতিয়া এইটো লাগিলে 100 পাকগৈ, মোৰ কোনো আপত্তি নাই। মোৰ যিটো টাৰ্গেট মই লগাই আছিলোঁ, মোৰ টাৰ্গেটটো এক্সিকিউট হৈ গ'ল। মোৰ এতিয়া আৰু এইটো যদি আকৌ আপোনাৰ 100ও পায়গৈ, কোনো ৰিগ্ৰেট হ'ব দৰকাৰ নাই। আৰু ইয়াত মই আৰু ট্ৰেডত জাপ মাৰিবলৈ কোনো দৰকাৰ নাই। যিটো ভগৱানে দিছে সেইটো হ'ব, সেইটো লৈ খোজ থাকিব লাগে, খোজ থাকি বিন্দাছ এটা এক্সিট হৈ গুচি যাব লাগে। লাগিলে এইটো এতিয়া গৈ পেলাই 100 পাকগৈ, কোনো ৰিগ্ৰেট হ'বলৈ দৰকাৰ নাই, দেখিছেনে? কিমান সময় এইখিনি কনচলিডেট হৈ লাষ্টত এইখিনিতে আৰু কেনেকৈ এইখিনিত ব্ৰেক কৰি ওপৰলৈ গুচি গ'ল। তো বন্ধুসকল, ঠিক আছে, আজিলৈ ইয়াতে এৰিলোঁ। আপোনালোকে শিকক, বুজক আৰু ট্ৰেড কৰোঁ। কেতিয়াও অপশ্যন ট্ৰেডিং, অভাৰ ট্ৰেডিং কেতিয়াও নকৰিব। অভাৰ ট্ৰেডিং হাইলি ৰিক্সি, আপোনাক কোনটো খালত নি পেলাব পাত্তা নাইকিয়া হৈ যাব। তো ঠিক আছে, থেংক ইউ।